বন্ধুসকল আপোনালোকে দেখা পাইছে গুৱাহাটী প্লেটফৰ্মৰ ভিতৰৰ দৃশ্য আৰু ভিতৰ দেখুৱাবলৈ চেষ্টা কৰিম তাৰপিছত বাহিৰখিনি দেখাবলৈ চেষ্টা কৰিম আৰু বলক বাহিৰখিনি দেখাওঁ আৰু ইয়াৰ হৈছে বাহিৰৰ দৃশ্য আপোনাৰ ইয়াতো আপোনাৰ আগতে ভিতৰত বহিবলৈ মানে চিষ্টেমটো আছিল আপোনাৰ জেন্টছৰ বেলেগ লেডিজৰ বেলেগ আৰু এতিয়া বাহিৰতো সুবিধা কৰিছে কাৰণ আপোনাৰ মানে কি প্ৰায় যাত্ৰীসকল আপোনাৰ বহুত দূৰৰ যাত্ৰী থাকে আৰু বিভিন্ন ঠাইৰ পৰা আহে আপোনাৰ মানে কি ভিতৰত বহিবলৈ মানে জেগা নহয় সেইবাবে বাহিৰতো সুবিধা কৰি দিছে আৰু বাকী ভিডিঅ' চাই থাকক স্কিপ নকৰিব বন্ধুসকল আজি মই আছোঁ বৰ্তমান আমাৰ তিতাবৰত আৰু মই আমাৰ আমি গৈ আছোঁ গুৱাহাটীলৈ আৰু ৰাতি 9টা বজাত আমাৰ ট্ৰেইন আছে আৰু ৰাতিপুৱা গৈ গুৱাহাটীৰ যি ধুনীয়া ভিউ আপোনালোক দেখাবলৈ চেষ্টা কৰিম তো ভিডিঅ'টি চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টি ধামাকা ভিডিঅ' হ'ব আৰু এইটো মোৰ ছেকেণ্ড ব্লগ আপোনাৰ যিমান পাৰোঁ আপোনাক দেখাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টি চাই যদি ভাল লাগে লাইক কৰিব চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নটিফিকেশ্যনটো অল কৰি দিব আৰু বলক ভিডিঅ'টি আৰম্ভণি কৰোঁ বন্ধুসকল ৰাতি 11 বজাৰ পিছৰ দৃশ্য চাওক ট্ৰেইনৰ ভিতৰত দবাত আপোনাৰ প্ৰায় মানুহখিনি টোপনি দিয়া আৰু মই সাৰ পাই আছোঁ আৰু দেখা পাইছে আপোনালোকে যিফালে কেমেৰাটো ঘূৰাই আছোঁ সেইফালে মানুহ শুই থকা দেখা পাইছে আপোনালোকে তো বন্ধুসকল ফাইনেলি আমি নাৰেংগী পাই গ'লোঁ আপোনালোকে দেখা পাইছে সন্মুখত নাৰেংগী আৰু ইয়াৰ পিছত পাই যাম আমি গুৱাহাটী তো চাই থাকক ৰাতিপুৱাৰ জালোৱা এয়া আমাৰ আমাৰ মোনে চকাত পম দি আছে চকাত বোলে পম নাইকিয়া হ'ল পম দি হ'ল বেছি হ'ল নেকি ঠিক আছে না হাৱাটো হাৱা ঠিক আছে বৰ্তমান এটি ৰোডৰ ফালে আৰু গুৱাহাটী এটি ৰোড আপোনালোকৰ ওলাই আহিব লাগে আমাৰ এতিয়ালৈকে দোকান খোলা নাই আৰু বস্তু কিছুমান লোৱা আছে বস্তুখিনি লোৱাৰ পিছত আপোনাক দেখাই থাকিম তেনেকৈ কি হয় তো বন্ধুসকল এতিয়ালৈকে দোকান খোলা নাই আৰু আপুনি দেখা পাইছে নিশ্চয় প্ৰায় দোকানবিলাক বন্ধ হৈ আছে আৰু আমি এতিয়া মই ইপাৰৰ পৰা সিপাৰ টহল দি ফুৰিছোঁ আৰু আপোনাৰ লগত বস্তু এটা দেখাম চাবচোন বন্ধুসকল এতিয়া আপোনালোকক সম্পূৰ্ণ ভালকৈ দেখাবলৈ চেষ্টা কৰিম প্লেটফৰ্মৰ ভিতৰত যি আপোনাৰ মৰম লগা দৃশ্যখিনি আৰু আপোনালোকে চাই থাকক আৰু মই চাম কাৰণ আপোনাৰ আগতকৈ বহুত চেঞ্জ কৰি গৈ আছে আৰু আপোনাৰ LCD লগাই দিয়া হৈছে
আপোনালোকে দেখা পাইছে আৰু যি আমাৰ অসমৰ গৌৰৱ আপোনাৰ যি বিহু আছে আপোনাৰ এই চাইডে বিহু পিকচাৰ লগাই থৈছে LCD আপোনাৰ অন হৈ আছে আৰু এই চাইডে ঢোল গগনা গামোচা এয়া দেখা পাইছে আপোনালোকে বন্ধুসকল আপোনালোকে দেখা পাইছে আমাৰ মুনে ট্ৰেইন ঠেলি আছে মোৰ ট্ৰেইনখন গৈছেনে কিমান আগবাঢ়িলে কিয় বোকাত ফচি গ'ল নেকি অঁ নে হাৱা আছে নাই ঠিক আছে হ'ব দিয়ক বন্ধুসকল আমি যিটো কামত আহিছিলোঁ আমাৰ কামটো সম্পূৰ্ণ হৈ গ'ল আৰু মই যোৱাকালি আহিছোঁ আপোনালোকক দেখুৱাইছিলোঁ যিমান পাৰিলোঁ দেখুৱাব চেষ্টা কৰিলোঁ আমিও চালোঁ আৰু যিমানটো পাৰিলোঁ দেখুৱাই আছিলোঁ কেনেকুৱা লাগিছে নিজে নাজানো আপোনালোকে চাব কমেণ্টটো কৰিব ভিডিঅ' চাই যদি ভাল লাগিছিল লাইকটো কৰি দিব আৰু বিশেষকৈ এতিয়া মই আৰু আছোঁ প্লেটফৰ্মত আছোঁ এতিয়া আৰু ৰাতি আমাৰ 11:30 বজাত ট্ৰেইন আছে 11:30 হ'বলৈও আছে বা 11:40 হ'বলৈও আছে এতিয়ালৈকে সঠিক টাইমটো অহা নাই কিন্তু আমাৰ টিকেটটো ৰিজাৰ্ভেশ্যন কৰি থোৱা আছিলে আমাৰ টিকেটটো কনফাৰ্ম হৈ আছে আৰু ব'লক আগুৱাই যাওঁ আৰু যিমান পাৰোঁ দেখুৱাই থাকিম আৰু ৰাতিপুৱা লগ পাম এইটো দেখা পাইছে নহয় এইটোৱে টহল দি ঘূৰি ফুৰিছে সি আপোনাৰ ক'ত কি কোনে এৰি থৈ গ'ল ট্ৰেইনত বিচাৰি ফুৰিছে খোৱা পানী বটলবিলাক বিকিবলৈ সি বোলে ট্ৰেইনৰ ভাড়া উলিয়াব সেই ঘূৰি ফুৰিছে বন্ধুসকল আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়াত লাইট জ্বলি আছে AC ডবা কিন্তু আমি নাযাওঁ ইয়াত তুমি AC যাবা নেকি AC যাবা পকত দম আছে ঠিক আছে হ'ব তুমি AC যোৱা মই তেতিয়াহ'লে এই জেনেৰেলত যাওঁ এইটো কচুটো নাপালো তোমাৰ আপোনালোকে যেতিয়া এতিয়া ট্ৰেইনত আহিব ঠাণ্ডা দিন হয় এতিয়া আৰু বিশেষকৈ ঠাণ্ডা দিনত আপোনালোকে গাৰু এটা আৰু ব্লেংকেট এখন লৈ আহিব নহ'লে ঠাণ্ডাত আপোনাৰ সেই ভিজা মুৰ্গী বুলি কয় ভিজা মুৰ্গীটো লিখা হ'ব লাগিব